Hello everyone, welcome to Fusion Learning. So আমি ক্লাছ 12 চেপ্টাৰ 1 অলপমান ডিছকাছ কৰিছিলোঁ। কোনোবাই যদি সেই ভিডিঅ'টো চোৱা নাই, সেই ক্লাছটো চোৱাৰ আগত সেই ভিডিঅ'টো চাই ল'লে ভাল হ'ব। মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। চ' আমি কোৱাণ্টাইজেশ্যন অফ চাৰ্জলৈকে ডিছকাছ কৰিছিলোঁ। এতিয়া আহিলে কুলম্বছ ল'। এতিয়া আহি গ'ল কি হ'ল কুলম্বছ ল'। ইয়াৰ আগৰ ক্লাছটোত মই কৈছিলোঁ যে পজিটিভ চাৰ্জবোৰ ৰিপাল কৰে, পজিটিভ চাৰ্জ মানে লাইক চাৰ্জ ৰিপালছ কৰে, আনলাইক চাৰ্জ এট্ৰেক্ট হয়। কিবা এটা বস্তু ৰিপাল হয় বা কিবা এটা বস্তু এট্ৰেক্ট হয়, তাৰ মানে কি এটা ফ'ৰ্চ এক্সিষ্ট কৰিছে সিহঁতৰ মাজত। এই চাৰ্জৰ মাজত ফ'ৰ্চবোৰ কেনেকৈনো কি হ'ব, কেনেকুৱানো হ'ব ফ'ৰ্চটো, সেই ফ'ৰ্চটোৰ কথা বহুত চাইণ্টিষ্টে ৰিচাৰ্চ কৰি আছিলে। তাৰে মাজৰ এজন চাইণ্টিষ্ট ফেমাছ হৈ গ'ল। সেই চাইণ্টিষ্টৰ নামটো হৈছে কুলম্ব। মই একজেক্ট গোটেই নামটো পাহৰিছোঁ আৰু তোমালোকে চাবা গোটেই নামটো কি হয়। চ' তেওঁ আমাক এটা ডেফিনেশ্যন দিলে। তেওঁ আমাক ক'লে যে দ্য ফ'ৰ্চ অফ এট্ৰেকশ্যন অৰ ৰিপালশ্যন বিটুইন টু ষ্টেচনাৰী পইণ্ট চাৰ্জেছ, দুটা ষ্টেচনাৰী পইণ্ট চাৰ্জৰ মাজত যোনটো ফ'ৰ্চ অফ এট্ৰেকশ্যনটো হয় বা ফ'ৰ্চ অফ ৰিপালশ্যন হয়, সেইটো directly proportional to the product of the magnitude of the two charges. Directly কাৰ লগত proportional হয় সেই ফ'ৰ্চটো, এটা পইণ্ট চাৰ্জেছ Q1 আনটো যেনিবা Q2, ডাইৰেক্টলি কাৰ লগত proportional হয় Q1 Q2। আৰু এটা ষ্টেটমেণ্ট দিছে, ইনভাৰ্চলি proportional to the square of the distances between them। আৰু এই চাৰ্জ দুটাৰ মাজৰ ডিষ্টেঞ্চটো যদি R হয়, inversely proportional to the square of the distance between them. So, if point charges Q1, Q2 are separated by distance R, then force F of attraction or repulsion between them is such that F proportional to Q1, Q2 and F proportional to 1 by R square. আমি দুটাক যদি মিলাই দিওঁ, F proportional to Q1, Q2 by R square। আৰু এই proportional চাইনটো অঁতৰাবৰ কাৰণে আমি এটা কনষ্টেণ্ট ইন্ট্ৰডিউচ কৰিলোঁ। আমি নাই কৰা, কুলম্বে কৰি থৈছিলে কনষ্টেণ্টটো ইন্ট্ৰডিউচ। সেই কনষ্টেণ্টটোৰ নাম দিছোঁ কে। কেটোক কি বুলি কয়, প্ৰপৰ্চনেলি কনষ্টেণ্ট হয় এটা কল, কি বুলি কয় এটা নামটো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ কনষ্টেণ্ট। আৰু কেৰ ভেলু এটা আছে, আৰু কেটোক আমি এইভাগেও লিখিব পাৰোঁ, কে ইকুৱেল টু 4 পাই এপচাইলন নট। আৰু ইয়াৰ ভেলুটো কিমান, কে বা 4 পাই এপচাইলন নটৰ ভেলুটো কিমান হয়, 4 পাই এপচাইলন নটৰ ভেলু কিমান হয়, 9 × 10⁹ নিউটন মিটাৰ স্কোৱাৰ পাৰ কুলম স্কোৱাৰ। এইটো মনত ৰাখিবলগীয়া বস্তু। where epsilon naught কি বুলি কয়, permittivity of free space। যেহেতু আমি ইয়াৰ পৰা গম পালোঁ যে F is equal to 1/4 পাই epsilon naught হয়, তেতিয়াহ'লে আমি কুলম নটোক কেনেকৈ লিখিব পাৰোঁ, F is equal to 1/4 পাই epsilon naught Q1 Q2 by R square। যদি Q1 টো ইউনিট হয়, Q2 টো ইউনিট হয়, মানে 1 কুলম হয়, R2 টো যদি ইউনিট ডিষ্টেঞ্চ হয়, মানে if Q1 Q2 is equal to 1 কুলম and R equal to 1 মিটাৰ, তেতিয়াহ'লে F equal to কিমান পাম, 9 × 10⁹ নিউটন। ইয়াৰ পৰা আমি এই কথাখিনিৰ পৰা আমি 1 কুলম চাৰ্জক ডিফাইন কৰিব পাৰিম। কেনেকৈ ডিফাইন কৰিম, 1 কুলম ইজ দেট এমাউণ্ট অফ চাৰ্জ that repulse an equal and similar charge। 1 কুলমটো এনেকুৱা এটা এমাউণ্ট অফ চাৰ্জ হয়, যোনটো চাৰ্জে 1 কুলমৰ এটা চাৰ্জক ৰিপেল কৰিব কিমান ফ'ৰ্চে, 9 × 10⁹ নিউটন। কেতিয়া ইমান ফ'ৰ্চত ৰিপেল কৰিব, যেতিয়া আমি সেই দুটা চাৰ্জক ভেকুৱামত থ'ম আৰু 1 মিটাৰ ডিষ্টেঞ্চত থ'ম। দুইটা চাৰ্জৰ মাজত 1 মিটাৰ ডিষ্টেঞ্চ, 1 কুলম, সি যোনটো ফ'ৰ্চ দিব, সেই ফ'ৰ্চটো যদি 9 × 10⁹ নিউটন হয়, তেতিয়া সেই চাৰ্জকেইটাক আমি 1 কুলম বুলি ক'ম। নেক্সট টপিকটো আহি গ'ল ডাইলেক্ট্ৰিক কনষ্টেণ্টৰ ৰিলেটিভ পাৰ্মিটিভিটি। পাৰ্মিটিভিটি কি হয়নো একচুৱেলি? পাৰ্মিটিভিটি ইজ এ প্ৰপাৰ্টি অফ দ্য মিডিয়াম which determines the electric force between two charges situation in that medium। যদি যিকোনো দুটা চাৰ্জ এটা মিডিয়ামত আছে, সেই মিডিয়ামটোত থকাৰ কাৰণে ইলেক্ট্ৰিক ফ'ৰ্চটো অকণমান খেলি মেলি হ'ব, ফ'ৰ্চটো অবভিয়াছলি।
এয়াৰত থ'লে কিবা এটা হ'ব, ভেকুৱামত থ'লে কিবা এটা হ'ব, পানীত থ'লে কিবা এটা হ'ব পাৰে। এই পাৰ্মিটিভিটিটো সেই মিডিয়ামৰ এটা প্ৰপাৰ্টি হয় যোনটোৱে ইলেক্ট্ৰিক ফ'ৰ্চটো ডিটাৰমাইন কৰে। কুলম ল মতে the force between 2 point charges q1 and q2 placed in vacuum at distance r from each other is given by কুলম ল মতে কি দিছিলে এইটো ভেকুৱামত যদি থাকে দুইটা চাৰ্জ তেতিয়া আমি পাওঁ 1/4 q1 q2 by r square এইটো কুলমে কৈছিলে মিডিয়ামত আছে ভেকুৱাম বাদ দি বেলেগ এটা মিডিয়ামত আছে সো f মিডিয়াম ইকুৱেল টু 1/4 এইটো এপসাইলন নট হ'ল ভেকুৱামত আছে কাৰণে আমি যিকোনো এটা মিডিয়ামত থৈছোঁ f মিডিয়াম ইকুৱেল টু 1/4 q1 q2 by r square the quantity epsilon is called the absolute permittivity or permittivity of that medium এই এপসাইলনটোক কি বুলি কয় absolute permittivity কাৰ যোনটো মিডিয়ামত আমি ৰাখিছোঁ চাৰ্জ এটা যদি ইকুৱেশ্যন নম্বৰ 1 and 2 ডিভাইড কৰি দিওঁ f vacuum by f medium কি থাকিব লাষ্টত গৈ f vacuum by f medium কিমান থাকিব epsilon by epsilon naught the ratio of the permittivity of the medium to the permittivity of free space epsilon naught is called কি বুলি কয় relative permittivity epsilon r আৰু এই relative permittivity আৰু এটা নাম আছে relative permittivity টোৰ আৰু এটা নাম আছে তাক কি বুলি কয় dielectric constant k of the given medium এইবোৰ সেকেন্ড চেপ্টাৰটো লাগিব মানে এই ফাৰ্ষ্ট পাৰ্টটোত গৈ থাকিব ক্লাছ 12 ফাৰ্ষ্ট পাৰ্টত এই কনসেপ্টবোৰ দৰকাৰ হৈ গৈ থাকিব সো epsilon r is equal to k বা kappa বুলি কয় is equal to epsilon by epsilon naught বা f vacuum by f medium সো আমাক যদি এই দুটা দিয়া থাকে তেতিয়াও আমি dielectric constant বা relative permittivity উলিয়াব পাৰিম সো এইটো ইম্পৰ্টেণ্ট সো ডেফিনেশ্যন আছে ডেফিনেশ্যনটো কাৰ ডেফিনেশ্যন dielectric constant বা relative permittivity ডেফিনেশ্যন আছে defined as the ratio of the force between two charges obviously অলপ আগত আমি হেতু বস্তু পঢ়ি আহিছো যে ratio of the force between two charges placed some distance apart in free space to the force between the same two charges between when they are placed at the same distance apart in a given medium মানে কি ক'লে যদি free space মানে vacuum f vacuum by f medium এটোই ক'লে So Coulomb law in vector form. Next, Coulomb law in vector form. Consider 2 point charges Q1 and Q2. দুটা point charges Q1 and Q2 ভেকুৱামত ৰখা হৈছে at a distance r from each other. এইটো চাৰ্জ এইটো এটা আৰু এইটো এটা ভেকুৱামত ৰখা হৈছে হিয়তৰ মাজৰ ডিসটেন্সটো কিমান r. They repel each other. হিয়তি ইটোৱে হিটোক ৰিপেল কৰিব. So in vector form Coulomb's law may be expressed as f vector to 1 মানে force on charge q2 due to q1 এই q2 চাৰ্জক যোনটো ফোৰ্স দিব q1 ৰ কাৰণে কিমান পাও 1/4 pi epsilon naught q1 q2 by r square ডাইৰেকশনটো কোনপিনে আছে এপিনে আছে সো r cap 1 2 q1 এ দিয়া ফোৰ্সৰ ডাইৰেকশনটো এপিনে আছে সো ইউনিট ভেক্টৰটো r cap 1 2 where r cap 1 2 equal to r vector 1 2 by r eto ki eta unit vector in the direction from q1 to q2 similarly okol iye diboni q1 e diboni q2 to dibo q2 to ine rokhi thaka nahi q2 force dibo e force kun pene dibo epne repel korise epne dibo so f vector 1 2 equal to force on charge q1 due to q2 1/4 pi epsilon naught q1 q2 by r square আৰু এই ফোৰ্সৰ ডাইৰেকশনটো কোনপিনে আছে এপিনে আছে সো ইউনিট ভেক্টৰটো কোনটো লাগিব এইটো লাগ খাব r cap 2 যেহেতু r cap 21 is equal to minus of r cap 1 2 দুইটা অপোজিট না এটা এপিনে তেতিয়া হলে f vector 1 2 is equal to minus of f vector 21 বা f vector 21 is equal to minus of f vector 1 2 তার মানে কি
Two charges exerts equal and opposite force on each other. দুইটা চাৰ্জে ইকুৱেল আৰু অপজিট ফ'ৰ্চ দিয়ে ইটোৱে সিটোক। তাৰমানে কলম্বিয়ান ফ'ৰ্চে সদায় নিউটনছ থাৰ্ড ল' অফ মোশ্যন অবে কৰে। ঠিক আছে। নেক্সট, কম্পেৰিজন অফ কুলম্বছ ল' এণ্ড গ্ৰেভিটেশ্যনেল ল'। কুলম্বছ ল' এণ্ড নিউটনছ ল', মানে এইটো নিউটন গ্ৰেভিটেশ্যনেল লটো কথা কৈছে, ফ'ল' ইনভাৰ্চ স্কোৱাৰ ল'। অবভিয়াছলি ইনভাৰ্চ স্কোৱাৰ ল' দুইটাতে আমাৰ আৰ স্কোৱাৰ আছে, মানে এফ জি ইকুৱেল টু জি m1 m2 বাই আৰ স্কোৱাৰ, হয়নে? হয় নহয়? ইউনিভাৰ্চেল ল' অফ গ্ৰেভিটেশ্যন এইটো মানে ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য প্ৰডাক্ট অফ মাছেছ অফ টু বডিজ। আমি গ্ৰেভিটেশ্যন চেপ্টাৰটো পাই আহিছোঁ ফাৰ্ষ্ট ইয়েৰত। এণ্ড ইনভাৰ্চলি প্ৰপৰ্চনেল টু দ্য স্কোৱাৰ অফ দ্য ডিষ্টেঞ্চ বিটুইন দেম। আৰু কুলম্ব ল' মতে কি পালোঁ? এফ ই ইকুৱেল টু কে Q1 Q2 বাই আৰ স্কোৱাৰ। যদি আমি কম্পেয়াৰ কৰোঁ দুইটাকে, we will find that electric force is much stronger than the gravitational force between the two electrons. আমি যদি দুটা কম্পেয়াৰ কৰোঁ মেথমেটিকেলি, আমি কি পাম? ইলেক্ট্ৰিক ফিল্ডটো বহুত বেছি ষ্ট্ৰং হয় গ্ৰেভিটেশ্যনেল ফ'ৰ্চতকৈ। এপ্ৰক্সিমেটলি 10⁻39 টাইমছ অফ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ইজ ইকুৱেল টু ইলেক্ট্ৰিক ফ'ৰ্চ। ফ'ৰ্চ বিটুইন মাল্টিপল চাৰ্জেছ, বহুতখিনি চাৰ্জ আছে। এতিয়ালৈকে আমি দুটা চাৰ্জৰ কথা পাতিলোঁ, কুলম্ব লয় দুটা চাৰ্জৰ কথা ক'লে, হয়নে? কিন্তু বহুত চাৰ্জ যদি থাকে, তাতকৈ আমি কুলম্ব ল' নলগাম নে? লগাম, অবভিয়াছলি লগাম। দ্য প্ৰিন্সিপল অফ ছুপাৰপজিশ্যন ষ্টেটছ ডেট, আমাৰ প্ৰিন্সিপল অফ ছুপাৰপজিশ্যন আমাক ক'লে যে when a number of charges are interacting, the total force on a given charge is the vector sum of the forces exerted on it due to all other charges. বহুতখিনি চাৰ্জ আছিলে, তাৰ এটা চাৰ্জত বেলেগ বেলেগ চাৰ্জে দিয়া মই যদি ফ'ৰ্চটো কেলকুলেট কৰিব বিচাৰোঁ, গোটেইকেইটা ফ'ৰ্চৰ মই ভেক্টৰ চামটো কৰি দিলেই আমি এই পইণ্টটোত বা এই চাৰ্জটোত বা এই পাৰ্টিকুলটোত যোনটো ফ'ৰ্চ দি আছে সেইটো আমি পাম। এটোকে কি বুলি কয়? প্ৰিন্সিপল অফ ছুপাৰপজিশ্যন। দ্য ফ'ৰ্চ বিটুইন টু চাৰ্জেছ ইজ নট এফেক্টেড বাই দ্য প্ৰেজেঞ্চ অফ আদাৰ চাৰ্জেছ। দুটা চাৰ্জেছৰ মাজত যোনটো ফ'ৰ্চ থাকিব, সেইটো বেলেগ এটা চাৰ্জ থকাৰ কাৰণে একো তাক এফেক্ট নকৰে। ঠিক আছে। কনচিডাৰ চিষ্টেম অফ এন পইণ্ট চাৰ্জেছ। ইয়াত এনটা পইণ্ট চাৰ্জেছ আছে বুলি ধৰি লোৱা হৈছে। ঠিক আছে। এইটো হ'ল Q1 Q2 Q3 Q4 Q5 Qn আছে। এইটো হ'ল Q1। ঠিক আছে। আমি ধৰিছোঁ যে এই Q1 চাৰ্জটোক বেলেগ যিমানকেইটা চাৰ্জ আছে সেই চাৰ্জকেইটাই ফ'ৰ্চ দিছে। কিমান ফ'ৰ্চ দিছে? লেট দ্য চাৰ্জেছ Q2 Q3 Qn exert forces F12 F13 F1 and respectively on charge Q1। Q1ত ফ'ৰ্চ দিছে। আমি Q1ৰ পৰা nটা চাৰ্জ কনচিডাৰ কৰিছিলোঁ, Q1ৰ পৰা Qnলৈকে Q1 চাৰ্জটোত বাকী যিমানকেইটা চাৰ্জ আছে ফ'ৰ্চ এক্সাৰ্ট কৰিছে বুলি আমি ধৰি লৈছোঁ। আৰু প্ৰিন্সিপল অফ ছুপাৰপজিশ্যনৰ মতে যোনটো Q1ত টোটেল ফ'ৰ্চ দিব সেইটো কিমান হ'ব? F1 ইজ ইকুৱেল টু F12 প্লাছ F13 প্লাছ F1n। The distance between the charge Q1 and Q2 is denoted by R12। Q1 আৰু Q2 মাজৰ চাৰ্জটো R12 আৰু R21 cap is union vector from charge Q2 to Q1। এইটো ধৰি লোৱা হৈছে কোনোবাই বেলেগ এটা এন কেপ বেলেগ এটা যদি ইউনিট ভেক্টৰ দি ডাইৰেকশ্যন ৰিপ্ৰেজেণ্ট কৰিব পাৰিছে, তাত একো নাই, খালি লিখি দিলেই হ'ল যে মই এইটো বস্তুৱে এই ইউনিট ভেক্টৰটো বুজাইছোঁ যোনটো এইটোৰ পৰা এইটো জেগালৈ ডাইৰেকশ্যনটো বুজাইছে। So F12 equal to 1/4 by epsilon naught Q1 Q2 by R12 square R cap 21 R12 square, হা এইটো R12 square। অবভিয়াছলি এইখিনি কথা আমি লিখি লৈছোঁ। R12 কি হয়? এইটো ডিষ্টেঞ্চ আছিলে। R cap 21 কি হয়? ইউনিট ভেক্টৰ আছিলে। সিমিলাৰলি বাকীকেইটা ফ'ৰ্চে যে Q1 চাৰ্জটোৰ ওপৰত যোনটো বাকীকেইটা চাৰ্জে Q1ৰ ওপৰত যোনটো ফ'ৰ্চ দিব সেইখিনি লিখোঁ। F13 equal to 1/4 by epsilon Q1 Q3 Q3
by r square 1 3 r cap 3 1 f1n equal to 1 by 4 by epsilon naught q1 qn r square 1n square r cap n1 এই গোটেই ভ্যালু কিটা আমি ইকুয়েশন নাম্বার 1 ত পুট কৰিছো ইকুয়েশন নাম্বার 1 এটো আছিল এটো লাষ্টত প্লাস কৰিম আমি সামেশন ইউজ কৰিম মানে আৰু কি কৰিম গোটেই কিটা পুট কৰিলো লাষ্টত আমি সামেশন ইউজ কৰিলো সো আমি পাই গলো n টা চাৰ্জ যদি একেলগে থাকে তাৰে মাজৰ এটা চাৰ্জক কিমান ফোর্স দিব বাকি কিটা চার্জে আমি উলিয়াব আরামসে পারি হল electrostatic force due to continuous charge distribution electrostatic force উলিয়াম continuous charge distribution মতে এটা continuous charge distribution নো কি নো হয় একো নহয় এটা রিজন হয় যত নেকি চার্জ বিলাক একদম ওচৰে ওচৰে থাকে সেই রিজনটোক আমি কি বুলি কম কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশনত আছে বুলি মানে কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশনত আছে বা কন্টিনিউয়াস ডিস্ট্রিবিউশন অফ চার্জ আমি ক্যালকুলেশন অফ ফোর্স অন এ চার্জ ডিউ টু কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন আমি ক্যালকুলেট কৰিম ফোর্স ক্যালকুলেট কৰিম এটা চার্জৰ ওপৰত এটা চার্জ সাপোজ কিউ এটা এই কিউ চার্জটোৰ ওপৰত এই কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশনখিনিৰ কাৰণে কি ফোর্স লাগিছে এটো ক্যালকুলেট কৰিম কনসিডার এ পয়েন্ট চার্জ কিউ নট সাপোজ কিউ নট বুলি দিছে lying near a region of continuous charge distribution আমি এটা চার্জ কিউ নট কনসিডার কৰিলো যোনটো এটা কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশনৰ ৰিজনৰ ওচৰত আছে এনেকে এটো কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন হৈ আছে The continuous charge distribution can be imagined to consist of a large number of small charge dq. অলপ আগত কৈছিলো বহুত চার্জ লগত থাকে তাৰ মানে কি এই কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন তাত ন dq কে বহুত চার্জ আছে হো কুলম্বস লমতে কি আসলে the force on point charge q not due to small charge dq প্ৰথম এটা কাৰণে আমি ফোর্স উলিয়াম তাপা আমি ইন্টিগ্রেশন কৰি দিম হৈ যাব f vector is equal to 1 by 4 pi epsilon naught দুটো এটা নাম q naught এটা নাম dq by r square r cap যত r cap to কি বুলি কয় r vector by r a unit vector pointing from dq to q naught এনেকে আছে r vector মানে r cap to সরি এনেকে আছে কারণ dq এ দিয়ে আমি ফোর্স টু ক্যালকুলেট কৰি আছো A principle of superposition মতে the total charge on q naught will be the vector sum of the forces exerted by all such small charges যিমান small charges আছে গুটেখিনিয়ে যেটো ফোর্স দিছে q naught ৰ ওপৰত হে গুটে ফোর্স খিনি ভেক্টৰ সামটো আমাক লাগে যেতিয়া আমি টোটাল ফোর্সটো পাই যাম এই q naught চার্জটো ওপৰত দিয়া টোটাল ফোর্সটো পাই যাম সো f vector equal to integration of df vector ইয়াত আমি df vector উলিয়াইছো সো 1 by 4 pi epsilon naught q naught dq by r square মানে এই পার্টটো আমি পুট কৰিলো ইয়াত হল আমি ইয়াত ইন্টিগ্রেশনটো কাক কৰিম আৰকে কৰিব লাগে আৰু সো এইকেইটা কনস্ট্যান্ট এটা উলিয়াই লৈ আহিলো ইন্টিগ্রেশন অফ নকৰো আর টু ফিক্স হয় dq কৰিম ইন্টিগ্রেশন সরি এক্সট্রিমলি সরি dq কৰিম ন কিয় dq কৰিম কাৰণ dq টো আমাৰ ডাঙৰ কৰিব লাগে r টো ডাঙৰ কৰিব নালাগে r টো কনস্ট্যান্ট আছিল সো q নট কনস্ট্যান্ট হয় যোনটো চার্জ বাহিৰ আছিল 1 by 4 by epsilon naught constant হয় 9 to 10 by 9 তা ভ্যালু আছে আমি জানোৱে integration of dq by r square r cap ইমান লাগে so there are three types of continuous charge distribution linear charge distribution surface charge distribution volume charge distribution আমি এই তিনটাৰ কথা নেক্সট লেকচাৰ ডিসকাস কৰিম নেক্সট ক্লাছত ডিসকাস কৰিম আৰু ভিডিওটো লাইক কৰিব লাগে শেয়াৰ কৰিব লাগে চেনেলটো যোনে সাবস্ক্ৰাইব কৰা নাই কৰি ল'ব লাগে থ্যাংক ইউ আৰু ক্লাছটো কেনেকুৱা লাগিলে ভাল বেয়া সেইটো কমেন্ট কৰিলে ভাল হয়